নমস্কাৰ সুমুজ ফুড গেলাৰীলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে এটা অসমীয়া থলুৱা ৰেচিপি লৈ আহিছো আৰু সেইটো হৈছে ঔটেঙাৰে ৰন্ধা মাছৰ আঞ্জা। এই আঞ্জাখন টেঙা খাই ভাল পোৱা প্ৰায় প্ৰত্যেকজন অসমীয়াৰে প্ৰিয় নহয়নে বাৰু? বিশেষকৈ গৰমৰ দিনত এই আঞ্জাখন খাবলৈ খুবেই ভাল লাগে। এনেহলে আহক আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ। এই আঞ্জাখন বনাবৰ বাবে মই এফাল ঔটেঙা এইদৰে টুকুৰাকৈ কাটি লৈছোঁ, দুটা ডাঙৰ আলু লৈছোঁ, কেইটুকুৰামান মাছ লৈছোঁ, সৰু চামুচেৰে 4 চামুচ চাউল লৈছোঁ, সৰু চামুচেৰে আধা চামুচ ক'লা সৰিয়হ লৈছোঁ, এচামুচ পাঁচফোৰণ, এচামুচ হালধি, সোৱাদ অনুসৰি নিমখ আৰু দুটা কেঁচা জলকীয়া লৈছোঁ। এতিয়া মই চাউলখিনি কিছু সময় পানী দি তিয়াই ৰাখিছোঁ আৰু মাছখিনিত নিমখ হালধি দি ভালদৰে সানি লৈছোঁ। এতিয়া কুকাৰ এটাত আলুকেইটা টুকুৰা কৰি দি দিছোঁ আৰু কাটি ৰখা ঔটেঙাখিনিও দি দিছোঁ। একাপ পানী দিছোঁ আৰু 2-3টা হুইচেল মাৰি এইখিনি ভালদৰে সিজাই লৈছোঁ। এতিয়া তিয়াই ৰখা চাউলখিনি ভালদৰে ধুই লৈছোঁ আৰু এটা খুন্দনাত ভালদৰে খুন্দি লৈছোঁ। ইয়াত মই 2 চামুচমান পানী দি দিছোঁ, তেতিয়া এইখিনি এটা পেষ্টৰ নিচিনা হ'ব। এতিয়া এইখিনি এটা বাটিত উলিয়াই ৰাখিছোঁ। এতিয়া এটা কেৰাহীত মিঠাতেল গৰম কৰি লৈছোঁ আৰু তাত মাছকেইপিচ ভাজি লৈছোঁ। এতিয়া সেইখিনি তেলতে মই পাঁচফোৰণখিনি দি দিছোঁ আৰু লগতে দিছোঁ সৰিয়হকেইটা, কেঁচা জলকীয়াকেইটাও মই তেলতে দি দিছোঁ আৰু হালধিখিনিও দি দিছোঁ। এতিয়া ইয়াতে মই সিজাই লোৱা আলু আৰু ঔটেঙাখিনি দি দিছোঁ। অকণমান ভাজি লৈ ইয়াতে দিছোঁ নিমখ। 5 মিনিটমান মই এইখিনি আকৌ ভালদৰে ভাজি লৈছোঁ। অকণমান লাগি ধৰা নিচিনা হওঁতে ইয়াত মই ঔটেঙা আৰু আলু সিজাই ৰখা পানীখিনি দি দিছোঁ। লগতে মই আৰু 1.5 কাপ ঠাণ্ডা পানী ইয়াত দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াত গৰম পানীও ব্যৱহাৰ কৰিব পাৰে। এতিয়া খুন্দি লোৱা চাউলখিনিত অকণমান পানী মিহলাই ইয়াতে দি দিছোঁ। এই তৰকাৰীখন আপোনালোকে আলু বা চাউলৰ গুড়ি যিকোনো এবিধ ব্যৱহাৰ কৰিও বনাব পাৰে। এতিয়া ভাজি ৰখা মাছখিনি ইয়াত দি দিছোঁ। অকণমান লৰাই দিছোঁ। তৰকাৰীখন 5 মিনিটমান ভালদৰে উতলিবলৈ দিছোঁ। বহুত বেছিকৈও উতলাব নালাগে, নহ'লে তৰকাৰীখন বেছি ডাঠ হৈ যাব। এইটো জোখত থাকোঁতেই মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এয়া ঔটেঙাৰে ৰন্ধা মাছৰ আঞ্জা খাবৰ বাবে ৰেডি হৈ গৈছে। যিসকলে এই আঞ্জা খাই পাইছে তেওঁলোকেতো জানেই ইয়াৰ সোৱাদ কিমান ধুনীয়া, আৰু যিসকলে এই তৰকাৰী খাই পোৱা নাই এবাৰ মাত্ৰ বনাই খাই চাওক, সঁচাকৈ খুব ভাল পাব। ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোক মোৰ চেনেলত নতুন তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।